হয় নিশ্চয়কৈ ক'ব লাগিব যে বিজ্ঞান প্ৰযুক্তিৰ সময়ত আচলতে এক অন্ধবিশ্বাসে যেন চানি ধৰিছে সমগ্ৰ ৰাজ্যত কিয়নো ক'ব লাগিব যে যি সময়ত বিজ্ঞান প্ৰযুক্তি চলি আছে ঠিক সেই সময়তে আচলতে সাপ সাপেৰে খেল দেখুৱাই একাংশ ব্যৱসায়ী আচলতে ৰাইজৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আজি বৰপেটাৰ বানিয়াৰ পৰা গৰেমাৰী বজাৰত সাপেৰে খেল দেখুৱাই থকা অৱস্থাত সৰ্ববন্ধু প্ৰাণজিত আহি সেই সেই স্থানত উপস্থিত হয় আৰু সাপকেইডালক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু মই কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম পি চি আৰ টিমক অনুৰোধ জনাম যে ডাবল উইণ্ডোত আচলতে তেওঁলোকে সাপৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিব আৰু পোনে পোনে আমি প্ৰাণজিত আছে সৰ্ববন্ধু প্ৰাণজিত তেখেতৰ পৰা কিছু কথা জানিম যে তেওঁলোকে আজি কেইবাটাও তিনি প্ৰায় তিনিডাল সাপ আজি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বৃহত্তৰ বানিয়াৰাপাৰা গড়েমাৰী অঞ্চলত ভু ভুৱা আচলতে খেল দেখুৱাই টকা আচলতে ইনকাম কৰাৰ এক আহিলা হিচাপে তেওঁলোকে ব্যৱসায় কৰি আছিল যদিও সৰ্ববন্ধু প্ৰাণজিত তেওঁ ইয়াৰ পূৰ্বেও কেইবাটাও সাপ বহুতো সাপ উদ্ধাৰ কৰি ইতিমধ্যে মুকলি আকাশৰ তললৈ এৰি দিছে আৰু সেইগৰাকী প্ৰাণজিত আহি এই মুহূৰ্তত উপস্থিত হৈছে বৰপেটাৰ বানিয়াৰাপাৰা গড়েমাৰী বজাৰত আৰু তিনিডাল সাপ ইতিমধ্যে উদ্ধাৰ কৰি উদ্ধাৰ কৰিছা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰাণজিতৰ সৈতে কি ক'ব আজি পানিয়াৰাপাৰা গৰেমাৰী বজাৰত তিনিডাল সাপ আপুনি আহি উদ্ধাৰ কৰিলে খেল দেখুওৱা থকা অৱস্থাত কি ক'ব কি বাৰ্তা দিব ৰাইজক প্ৰথমতেতো সম্পূৰ্ণ বানিয়ালাপাৰা ৰাইজক মই ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ যিহেতু যিকেইজন যুৱকে মোক ফোন কৰিছিলে বা যোগাযোগ কৰিছিলে তো তেওঁলোকক মই অশেষ ধন্যবাদ দিছোঁ কাৰণ তেওঁলোকে আজি এই সজাগতামূলকভাৱে তেওঁলোকে যদি আগুৱাই নাহিলেহেঁতেন তেতিয়াহ'লে চাগে এই বন্য প্ৰাণীকেইটা মৃত্যুৰ মুখত পৰিলেহেঁতেন কাৰণ আমি আহি পেলাই তেওঁলোকক দেখিছোঁ যে তেওঁলোকে খেল দেখুৱাই আছিলে আৰু তেওঁলোকৰ পৰা উদ্ধাৰ কৰা সাপকেইডাল আছিলে দুডাল আছিলে ইণ্ডিয়ান ৰেডিছ নেক যাক আমি বাৰী ৰখীয়া বুলি কওঁ আৰু এডাল আছিলে সুন্দৰী হাপ তো এইডাল কি বহুতে সুন্দৰ হয় যাৰ কাৰণে তাৰ সেইটো অৰে অৰেঞ্জ ফ্লাই স্নেক হয় এইটো তো এইকেইডাল সাপ আমাৰ পৰিয়াবৰণৰ কাৰণে বহুতে প্ৰয়োজনীয় সাপ হয় আৰু বৰ্তমান যিহেতু এক্ট আপোনাৰ নাইণ্টিন চেভেণ্টি টু চিডিল ওৱান মতে যোনে এই বন্যপ্ৰাণীৰ কেইডালৰ লগত খেল ধেমালি কৰে তেওঁলোকৰ এক উচিতমূলক শাস্তি হয় তো সেইটো কাৰণে মই ৰাইজক ধন্যবাদ জনাম যে এই প্ৰাণী কেইডাল তেওঁলোকে ৰক্ষা কৰাৰ ক্ষেত্ৰত বা প্ৰাণদান দিয়াৰ ক্ষেত্ৰত যি এক তেওঁলোকে ভূমিকা গ্ৰহণ কৰিছে ত' তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ আৰু লগতে আকৌ যাতে এনেকুৱা ভুৱা প্ৰচলন কাৰণ মই তেখেতক যেতিয়া মই সুধিছিলোঁ তো তেখেতে ইয়াৰ সজাগতামূলকভাৱে মোক কোনো ধৰণৰ কথা তেখেতে ক'ব নোৱাৰিলে আৰু প্ৰতিটো তেখেতৰ তথ্য ভুল আছিলে তো যিহেতু তেওঁ প্ৰতিটো এৰিয়াত গৈ থাকে আৰু তেনেকুৱা যিহেতু প্ৰতিটো এৰিয়াত গৈ তেওঁলোকে ভুৱা তথ্য তেওঁলোকে দি থাকে মানুহক গতিকে মই এইটোও অনুৰোধ কৰিম যে ভুৱা তথ্য নিদিব যদি আপোনাৰ কোনো ধৰণৰ জ্ঞান নাই বা জ্ঞানৰ অভাৱ আছে তো কোনোবা এজন তেনেকুৱা বিশিষ্ট ব্যক্তিৰ লগত বা যিয়ে সাপৰ বিষয়ে জানে তেওঁলোকৰ লগত যোগাযোগ কৰক আৰু তেখেতৰ পৰা কিছু শিকক শিকি পেলাই ৰাইজৰ মাজত এটা প্ৰচাৰ কৰক কাৰণ আমি নিবিচাৰোঁ যে এতিয়া যিয়ে নেকি শিক্ষা খণ্ড পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ মানদণ্ড উপনীত হৈছে আৰু তেনেকুৱা ক্ষেত্ৰত অন্ধবিশ্বাসে এতিয়াও কিছু অঞ্চলত ছানি ধৰিছে আৰু বিশেষকৈ এইবোৰ মানুহৰ কাৰণে কাৰণ এওঁলোকে গাঁৱে গাঁৱে গৈ অশিক্ষিত হওক বা শিক্ষিত হওক তেনেকুৱা অঞ্চলত গৈ তেওঁলোকে যিবিলাক ভুৱা প্ৰচাৰ দিয়ে যে এডাল সাধাৰণ গছৰ মানে টুকুৰা এটা যদি আপোনাৰ ঘৰৰ তলত মই ৰাখি দিওঁ তে আপোনাৰ ঘৰত সাপ নাহে কেনেকৈ হ'ব পাৰে যদি সেইটো কথা সত্য হয় তেতিয়াহ'লে অসমত সাপ থাকিব নালাগিছিলে কাৰণ আমাৰ বিশিষ্ট কিছুমান গৱেষণা যিবিলাক কৰিছিলে তেওঁলোকে কৈ গৈছে যে অসমত পেচাব কৰিবলৈ ঠাই নাই য'তে আপুনি পেচাব কৰিব তাতে বনৌষধি আছে গতিকে তেনেকুৱা ঠাইত যদি সাপ আছে তেতিয়াহ'লে এডাল গছৰ টুকুৰা আপুনি ঘৰত থ'লে কেনেকৈ সাপ নাইকিয়া হ'ব পাৰে বা নোহোৱা হ'ব পাৰে সাপটো আহিব আপুনি লেতেৰা কৰি ৰাখিছে পৰিয়াবৰ আপোনাৰ ঘৰত ওচৰত জংঘল জাহী লেতেৰা বিচনাৰ তলত আপোনাৰ লেতেৰা তাত এন্দোৰে বাস কৰিছে আপোনাৰ তাত ভেকুলী আহিছে আৰু সেইবিলাক খাবৰ কাৰণে সাপ আহে যদি আপুনি ঘৰ পৰিষ্কাৰ কৰি ৰাখে ঘৰৰ চাৰিওফালে পৰিষ্কাৰ কৰি ৰাখে ৰাতি যদি আপুনি টৰ্চ লৈ ব্যৱহাৰ টৰ্চ ব্যৱহাৰ কৰি ঘৰৰ বাহিৰত ওলায় তেতিয়াহ'লে চাব যে সাপৰ দংশন বা সাপ আপুনি দেখা নোপোৱা টাইপ হৈ যাব এইখিনিতে এটা কথা আচলতে আপোনাক সুধিম ৰাজ্যত আচলতে সৰ্প দংশনৰ যি দেখিবলৈ পোৱা গৈছে সৰ্পদনৰ হাৰ ইতিমধ্যে বৃদ্ধি পাইছে কি আহ্বান জনাব সাপে যদি দংশন কৰে তেতিয়া ৰাইজে কি কৰিব লাগিব আপুনি কি বাৰ্তা দিব চাওক অলৰেডি ভাৰতবৰ্ষত প্ৰতি বছৰে ফিফটি এইট টু ছিক্সটি থাউজেণ্ড লোকৰ মৃত্যু হয় সৰপদৰ্শনৰ ফলত অসমতো এতিয়ালৈকে যোৱাকালি তথ্য অনুসৰি এতিয়ালৈকে পঁচিছজন লোকৰ মৃত্যু হৈছে সৰপদৰ্শন অনলি জাষ্ট ৰেজিষ্টাৰ্ড গভমেণ্ট মেডিকেল তাৰ বাহিৰেও হয়তো আছে যিবিলাক আমাৰ নলেজত নাহে তো তেনেকুৱা ক্ষেত্ৰত মই মানুহক এটা কথাই ক'ব বিচাৰিম হাঁ আছোঁ এইটো একচুৱেলি ভুৱা তথ্য যিবিলাকে বিলাই আছে তো সেইটো কাৰণেই এইবিলাক ঘটনা বেছি ঘটি আছে এতিয়া আপোনাৰ সাপে কামুৰিছে একদম চিধা উপায় ভয় খাব নালাগে প্ৰথম আপুনি যিমান শান্ত থাকিব সিমানেই আপোনাৰ হাৰ্টবিটটো নৰ্মেল থাকিব আৰু হাৰ্টবিট নৰ্মেল যেতিয়া থাকিব আপোনাৰ ব্লাড চাৰ্কুলেশ্যনটো কমি যাব আৰু আপোনাৰ বিষটো সমগ্ৰ বডিত বিয়পাটো বন্ধ হৈ যাব আৰু আপুনি খুব সম সোনকালে যদি আপোনাৰ ওচৰত এম্বুলেঞ্চ নাই বা গাড়ী আপুনি পোৱা নাই চিন্তাৰ কোনো কাৰণ নাই ওচৰত এখন বাইক আছে বাইকত উঠি পেলাই মেডিকেললৈকে যাওক ওচৰত যিকোনো মেডিকেলত আপুনি যাওক আপোনালোকৰ ইয়াতে কলগাছিয়া যদি চিভিলত যায় তাতো আপোনাৰ এণ্টিভাইনাম আছে বৰপেটা মেডিকেল কলেজত যাওক তাতো এণ্টিবাইনাম আছে পাঠশালাত গ'লে আপোনাৰ তাতো এণ্টিভেনাম আছে যিকোনো মেডিকেলত গ'লেই আপুনি বৰ্তমান এণ্টিভাইনাম পাই যাব গতিকে মৃত্যুৰ হাৰ আপোনাৰ ট'টেলি ট'টেলি আপোনাৰ কমি যায় আছে এতিয়া আৰু আমি টাৰ্গেট লৈছোঁ নেক্সট টেন ইয়াৰ্চ নেক্সট দহটা বছৰত আমি যিমানটো মৃত্যুৰ হাৰ আছিলে আমি ট'টেলি ফিফটি হাণ্ড্ৰেড কৰিব নোৱাৰোঁ কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট কৰাটো সম্ভৱ নহ'ব কিন্তু পঞ্চাছ শতাংশ আমি কমাম এতিয়ালৈকে আপুনি কিমানডাল সাপ উদ্ধাৰ কৰি উদ্ধাৰ কৰি ফৰেষ্টত এৰি দিছে এতিয়ালৈকে মই প্ৰায় ওঠৰটা বছৰ জড়িত হৈ আছোঁ কিন্তু মাজতে অকণমান ব্যক্তিগত কাৰণত মই বাহিৰত থাকিব লগা হ'ল ত' আকৌ মই ৰিটাৰ্ণ আহি পেলাই আকৌ এইটো যিহেতু সজাগতামূলক কামবিলাক মই কৰি আছোঁ তো এতিয়ালৈকে উইথ মাই ৰেজিষ্টাৰ্ড এতিয়ালৈকে ছেভেন হাণ্ড্ৰেড বিষাক্ত আৰু অবিষাক্ত সাপ আছে তাৰ ভিতৰত বিষাক্তই বেছি ঠিক আছে এয়া আছিলে সৰপবন্ধু প্ৰাণজিত ৰাজবংশী তেখেতে যথেষ্টখিনি গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে আৰু যদি আপোনালোকক সাপে দংশন কৰে অতি সোনকালে আপোনালোকে বৰপেটা আমাৰ ইয়াতে লোকেল বৰপেটা মেডিকেল কলেজ আছে নাইবা আপোনাৰ ওচৰত থকা যিকোনো মেডিকেল কলেজত অতি সোনকালে আপুনি যাওক এডমিট হওক আৰু আপুনি ৰ জীৱন ৰক্ষা পাব পাৰে উল্লেখ কৰিছে প্ৰাণজিত ৰাজবংশীয়ে আৰু এগৰাকী প্ৰকৃতি প্ৰকৃতিপ্ৰেমী ব্যক্তি হিৰক আছে এই মুহূৰ্তত কিছু কথা জানিবলৈ চেষ্টা কৰিম কি ক'ব আপুনি যথেষ্টখিনি আগ্ৰহেৰে আজি বানিয়াৰপাৰাৰ এই সাপ যি ভুৱা প্ৰচাৰ আচলতে ভুৱা প্ৰচাৰ বন্ধ কৰিবলৈ সক্ষম হৈছে মানে কিছুমান আছে মানে এনেহে নহয় আমাৰ যোনটো তাৰমানে ফিমেল স্নেক তো ফাৰ্ষ্ট টাইম যেতিয়া তাৰমানে বৰষুণৰ পানী পৰিব গাঁতে যেন পানী সোমব হাঁ মই ডাইৰেক্ট বৰপেটা ভাষাত কৰি আছোঁ পানী সোমোৱাৰ পিছত সাপটো উলিয়াই আহিব প্ৰথমতে জাগা সন্ধান কৰিব জাগাটো সন্ধান কৰি উঠি তাতে খাদ্য চাব তাৰপিছত বাঁহস্থাপ হাঁ তাৰপিছত কণী দিব কণী দিয়াৰ পিছত কি কৰিব সেইখিনি টাইমত যদি আমি যদি ৰেস্কিউ কৰিব যাওঁ আমি সাপটো লৈ অহাৰ পাছত বেলেগ এটা তিনিটা সাপ আহিব কিহৰ কাৰণে তিনিটা নহয় চাৰিটা নহয় পাঁচটাও আহিব পাৰে একেলগে মোৰতো কিমানটা ধৰা আছে আমিতো একেলগে ত' কিহৰ কাৰণে আহে আমাৰ যোনটো গাৰ স্মেল তো মাইকী মানুহ মাই মানে মাইকী চৰি ফিমেল স্নেকৰ যোনটো তাৰমানে স্মেল থাকে তাৰমানে স্মেলটো পাৰ লাগে আকৰ্ষিত সেইখিনিয়ে আৰু বাকী বেলেগে মানে অনুৰোধ খালে এটাই ফিল দেখাৰ দৰেই নহ'ল ঠিক আছে এয়া আছিলে হিৰকৰ মন্তব্য তেখেতে উল্লেখ কৰিছে যে আচলতে ভুৱা প্ৰচাৰ ৰাইজক বিয়পাই থকাতকৈ তেওঁলোকে বিজ্ঞান প্ৰযুক্তিৰ সময় এই বিজ্ঞান প্ৰযুক্তিৰ সময়ত তেওঁলোকে আপে দৰ্শ দৰ্শন কৰিলে লগে লগে আপোনালোকে মেডিকেলত যাওক আৰু আপোনালোকৰ জীৱন ৰক্ষা পাব পাৰে আৰু পুনৰ গৈছোঁ সৰ্ববন্ধু প্ৰাণজিত ৰাজবংশীয়ে ইতিমধ্যে প্ৰায় সাতশতকৈও অধিক সাপ ইতিমধ্যে উদ্ধাৰ কৰি ফৰেষ্টত এৰি দিছে আৰু তেওঁ যথেষ্টখিনি আগ্ৰহেৰে বানিয়াৰাপাৰা গৰেমাৰী বজাৰত আজি যি সাপৰ খেল চলি আছিল সেই স্থান আহি সেই স্থানত আহি খুব তৎপৰতাৰে তেওঁ সাপ কেইডাল উদ্ধাৰ কৰি ইতিমধ্যে চমজি লৈছে কেমেৰা পাৰ্চন লালচানৰ সহযোগত মই জিহৰুল ইছলাম খান মাই নিউজ নৰ্থ ইষ্ট